নমস্কাৰ, মই আজি ডিব্ৰুগড় পৰা আহি আছোঁ। মোৰ নিজৰ এখন সৰু ক্ষুদ্ৰ চাহ বাগিচা আছে। যিহেতু আজি শিৱৰাতি পূজা কৰিলোঁ আৰু এতিয়া ভক্তসকল গ'ল, এতিয়া মই এইখন দেখাইছোঁ মোৰ বাগানখন। চাওক, চাহ বাগান ক্ষুদ্ৰ, এইফালে চাওক, এইফালে চাওক, এয়া কলম দিয়া হৈছে, এইফালে দেখাওক, এইফালে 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 এয়া পাত ওলাইছে, খেতিকুলি দুটি পাত মাৰিছে, বৰষুণ পালে মানে আৰু ধুনীয়া হৈ যাব। সেইফালে ধুনীয়া সেয়া শিৱ মন্দিৰত মানুহবিলাকে পূজা কৰি আছে। এয়া এৰিণ, হাই এৰিণ, এৰিণ এতিয়া চাহ গছ চাইছে, পোখা ওলাইছে নাই, এৰিণ কৈ দিয়া, চাহপাত চাইছোঁ কৈ দিয়া। গতিকে এয়া এইফালে চাওক, এইটো পাত তোলা পাত খোৱা ঘৰ, এইফালে এইটো সেয়া পূজা কৰি আছে মানুহবিলাক, শিৱ পূজা পূজা কৰিছে। এতিয়া বস্তু দুটাকৈ ঠান ৰাখিছোঁ, দুখনকৈ শৰাই দিলোঁ আজি। আৰু গতিকে ইমান ধুনীয়া গছ খাই দিবা, পিক গছ, চিজ গছ আছে, আৰু ধুনীয়াকৈ ভৰপূৰ। এইফালে কঁঠাল আছে, এইডোখৰ কঁঠাল, কঁঠাল মচিয়ালে কঁঠাল সেয়া হৈছে। এয়া তামোল গছ আছে, কিনা কল গছ আছে, আম আছে, এয়া চব কি ধুনীয়াকৈ হেৰি হৈছে। গতিকে আপোনালোকে চাইছে ইমান ধুনীয়া, আপোনালোক দেখুৱাই আছোঁ, সদায় চাই থাকিব। আৰু যদি ভাল লাগে মৰমতে মোৰ ইউটিউব চেনেলটো, পেজটো লাইক ছাবস্ক্ৰাইব ফ্ল' কৰিব। গতিকে মই দেখুৱাই আছোঁ, দিয়ক মই আপোনালোকক দেখুৱাই আছোঁ। এৰিণে হাঁহিছে, এই আমাৰ বোৱাৰী, এই আমাৰ বোৱাৰীও আহিছে পূজা কৰিবলৈ, ল'ৰা আহিছে, চবে আহিছে, গোটেইখন আহিছে। এইবিলাক সেয়া চিজ গছ, ইয়াত আহিলে আৰু ইমানেই ভাল লাগে, ডিব্ৰুগড় ঘৰলৈ ঘূৰি যাবলৈ মন নাযায়, ইয়াতে থাকিবলৈ মন যায়। চাহ বাগিচাখন সৰু যদি বৰ মৰম লগা, বহুত ধুনীয়াকৈ এটিকুলি দুটিকাত পোৱা যায়, কিমান ধুনীয়া, চালে চাই থাকিব মন যায়। ইয়াত এয়া দেখিছে, এয়া বাইছ আছে, সেইফালে স্থিৰ আছে, সেইফালে সেইখিনি বাইছে হ'ব চাগে। এয়া চাওক, সেইবিলাক কঁঠাল, আম, কি সেয়া অমৰা, কলগছ, ধুনীয়া ধুনীয়া বতাহ মাৰি থাকে। এই গছজোপা শুকাই গ'লে এবাৰ কাটিব লাগিব, কটা নহ'লে সৰহকৈ কাটি মাৰি, এতিয়াতো পাত ওলাব, এতিয়া কাটিলে বেয়া হৈ যাব। ইয়াত ভাল লাগে, বাগানখন আৰু শিৱ মন্দিৰ আৰু বৈষ্ণৱ মন্দিৰ দুটা স্থান, যিটো আজি বহুত বছৰ আগতে আমি স্থাপনাকে পূজা পাঠ কৰোঁ, বছৰেকত শিৱৰাত্ৰিত মাজে মাজে আহোঁ, শৰাই দিওঁ, গতিকে বহুত ভাল লাগে। এইটো নাদ আছে পুতিলোঁ, এতিয়া টিউবৱেলৰ ব্যৱস্থা কৰা হৈছে, নাদত অলপ আজিকালি এইটো নাদ পুতিলোঁ, বহুত ডাঙৰ নাদ, অতি সেয়া ছাগলী খেদিছে বাগানৰ কাম কৰা মানুহ, এইবিলাক পূজা কৰি মানুহবিলাক গৈছে। আপোনালোকে চাই থাকিব, এয়া স্কুটাৰ চলাইছে আমাৰ পোৱালীয়ে, পাৰিছা গাহৰি চাবলৈ গৈছিলে, এয়া মন্দিৰ, এয়া সেই চাফা কৰি দিয়া, এইখিনি এইফালে পূজা পাঠ হৈ আছে, মন্দিৰ দেখাইছোঁ, এয়া সেইফালে প্ৰসাদ, এয়া চাওক, এয়া আমাৰ শিৱস্থানটো, বহুত বছৰৰ পৰা মানুহে ইয়াত লোকবিশ্বাস আৰু আমি বিশ্বাস কৰোঁ, পূজা পাঠ কৰিলোঁ। ইয়াত বৈষ্ণৱৰ এখন থান আছে, ইয়াত আমাৰ পূজা পাঠ হয়, গতিকে ইমান ধুনীয়া। এয়া টিক গছ, বহুত মূল্যৱান গছ, ফাৰ্নিচাৰ বনোৱা হয়। চাওক এইফালে, চাৰিওফালে এইখন গেটখন, গতিকে ধুনীয়া লাগে, ধুনীয়া এইটো ৰাস্তাটো, গেটখন চাওক, আমাৰ গাড়ী সোমাব পাৰি, সেইটো এটা মেইন ৰাস্তা আছে, সেইফালে পঞ্চায়ত আছে, সেইখন দূৰত পঞ্চায়তখন আছে, এইটো গাঁৱৰ ৰাস্তাটো বনাই দিব কৈছিল, কিয় জানো বনাই দিয়া নাই, আমিতো যিমান ঠাইত গৈছোঁ ধুনীয়াকৈ বনাই দিছোঁ, ইয়াত কিয় জানো পঞ্চায়তে ধৰা নাই, আঁচনিটো ধৰ ক'ব নোৱাৰোঁ, এইটো পঞ্চায়তৰ ৰাস্তাটো চাওক, ইমান বেয়া, গাড়ী সোমাব নোৱাৰি, অকণমান বাট পথ হৈ গ'ল, কিন্তু এইটো হোৱা নাই। গতিকে আজিলৈ মোৰ ভিডিঅ'টো
ইমানতে সামৰিছোঁ। যদি আপোনালোকে ভাল পায় লাইক ছাবস্ক্রাইব কৰিব। আপোনালোকক বাই বাই।